আজি আমি বনালোঁ কচুৰ আচাৰ, কচুৰ মানে মান কচুৰ আচাৰ। কেনেকৈ বনালোঁ সেইখিনি আপোনালোকক অকণমান দেখাই আছোঁ, চাই যাব ভিডিঅ'টো শেষলৈকে আৰু ছাপোৰ্ট কৰি যাব, কাৰণ আমি মহিলাবিলাকে ওলাই আহিছোঁ এইবিলাক কৰাৰ কাৰণে। আচাৰ বুলি নহয় আৰু বহুত কিবা কিবি বস্তু পাব নলবাৰীৰ ৰাসত। আমি নৱদীপা এফপিঅ'ৰ জৰিয়তে আমি তাত দোকান লৈছে তেখেতসকলে, আৰু তাত আমাক দোকান খোলাৰ কাৰণে মাতিছে, আৰু আমি এইখিনি আচাৰ আৰু কিবাখিনি বহুত কৰি আছোঁ, এইখিনি গোটেই লৈ যাম ৰাসত। আৰু আমাৰ আচাৰ খুব ধুনীয়া হৈছে, আপোনালোকে খায়ে গম পাব। আপোনালোকে ছাপোৰ্ট কৰি যাব আৰু সহযোগ কৰিব যাতে আমি আগবাঢ়ি যাব পাৰোঁ। এতিয়া কেনেকৈ বনালোঁ কি কৰিলোঁ গোটেইখিনি আপোনালোকক দেখাই আছোঁ, চাই যাব ভিডিঅ'টো শেষলৈকে আৰু ছাপোৰ্ট কৰি যাব। এইফালে কৰি আছে এইবাৰ কচুৰ আচাৰ, ধৰা নাই ন, কচুৰ আচাৰ। এই আমাৰ নৰসিংহ আৰু ভেদাইলতা, ভেদাইলতাৰ চূৰ্ণ, কচতিয়াৰ চূৰ্ণ কবিতা বৰ্মন লাৱণ্য বৰ্মনে বনাই আছে, সেয়া কবিতা বৰ্মন অহা যোৱা কৰি আছে, জলকীয়া কাটি আছে, পতাপত পতাপত এই জলকীয়াৰ আচাৰ, জলকীয়াৰ আচাৰৰ প্ৰস্তুতি। এই আমাৰ ডিৰেক্টৰ ডাঙৰীয়া ডিৰেকশ্যন দি আছে, এয়া জলফাই জলফাই কুটা বইবাৰ, এয়া কচু মোকো একবাৰ দেখা দাও চুল তামুৱাকে। আমি আজি নৰসিংহৰ পেকেট কৰি আছোঁ 100 গ্ৰামৰ, না 100 গ্ৰাম, 100 গ্ৰামৰ। আৰু যদি হয় তেতিয়াহ'লে 50 গ্ৰামৰো কৰিম, না কৰিম, যদি হেৰি আছে তেতিয়াহ'লে 50 গ্ৰামো কৰিম। প্ৰথমতে আমি এতিয়া 100 গ্ৰামৰ কৰি আছোঁ নৰসিংহৰ, এয়া গুড় গুড়া হৈছে ৰে, এবাৰ ঘূৰাইছোঁ, পুৰা লাগি আছে আমাৰ একদম পেকেটিঙত, পেকেট ভৰাই পেলাই ভেদাইলতা, ন 50 গ্ৰামৰ লাগিছে ন ভেদাইলতা, ভেদাইলতা 50 গ্ৰামৰ, এই 85টা, ন 85টা, 85টাৰ পেকেট কৰি আছে, 50 গ্ৰাম কৰিছে না 100, অঁ 50, প্ৰথমতে 50 কৰি লওঁ। ঘৰুৱা পেকেটত এতিয়া হেৰি মাৰিব আছে, চিল মাৰিব আছে, ন এয়া গুড়িখিনি আমি এতিয়া গণ্টি কৰি লওঁ, কিমান কিমানটা হ'ল পেকেট এতিয়া মই গণ্টি গণ্টি কৰি লৈ লওঁ। কিন্তু এয়া ষ্টেমকেইটা মাৰিব আছে, ষ্টেমকেইটা মাৰি ল'ম। এইখিনি হৈছে নৰসিংহৰ আৰু এইখিনি হৈছে কচতিয়াৰ, তাৰপাছত ভেদাইলতাৰ বেছি হোৱা নাই, এইখিনি হৈছে ভেদাইলতাৰ। আৰু এইফালে কি কৰি আছে, এইফালে আমাৰ হিচাপ, হিচাপবিলাক যিহেতু মানে গোটৰ বস্তু গোটেইখিনি হিচাপ লাগে,
Oya mankosur. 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 মানকুসুর আচার কেনেকে বনালো অকণমান কৈ দিও এনেকে কচুখিনি রুপেনি দি রুকি পেলাই তিনি দিন মান আমি নিমখ আর রঙ্গুড়া দি পেলাই রোদ শুকাই থৈছো শুকাইছো ইমান ধুনিয়া কালার আহিছে চাকচোন তারপর তেল আর মশলা দি পেলাই এয়া আজি রেডি করছো এতিয়া আমি এইবিলাক বনাম গোটেবিলাকে এনেকে একেলগে কাম করা মজাই বেলেগ খুব ভাল লাগে খুব টেস্টি হয়েছে আমি টেস্ট করে চাইছো খুব টেস্টি হয়েছে নাই নহয় ধরাও নাই আপনার খাই চাব দিয়াচোন প্রথম খাই চালে গম পাব পিছত আহি আৰু লৈ যাব আমাৰ আচাৰ বিলা নহয় প্ৰথম দিনা 50 গ্ৰামৰ যেনেকে লাগে জানে আমি তাতে নামটো দিমে মই ভিডিঅ'টো দিমে মোৰ ভিডিঅ'বিলাক চাই থাকিব তেতিয়া গম পাব আমি আচাৰবিলাক ৰাখত আমি বিক্ৰী কৰি আমাৰ দোকান লোৱা হৈ গৈছে আমাৰ নৱনিপা এফপিঅ'ৰ জৰিয়তে আমি গোটেইখিনি এতিয়া ৰাচন কোনদিনা দিম সেইটো আপোনালোকে গম পাব মোৰ ভিডিঅ'ৰ জৰিয়তে আপনাদের মূল ভিডিও চাই থাকিব তেতিয়া গম পাব আমার রাখর কোনদিনা হব আমার দোকান হয় না কোনদিনা করে আরম্ভ হব বেনা তো থাকিব সকলে সাপোর্ট করে যাব আমি প্রথমবার এনেকে দোকান দিব ওলাইছো নবদীপা এফিওর জৰিয়তে আর আচারবিলা খুব টেস্টি হয়েছে আপনাদের খালে গম পাব আর যদি ভিডিওটি চাই ভাল পালে তেতিয়া হলে লাইক কমেন্ট আর শেয়ার করিব আর যদি মোৰ চ্যানেলটো নতুনকৈ আহিছে প্লিজ সাবস্ক্রাইব কৰিব কাৰণ নতুন নতুন ভিডিও দিয়াৰ কাৰণে মই সদায় চেষ্টা কৰি যাম আপোনালোকে সাপোর্ট কৰি যাব আজিলৈ আহিছোঁ নমস্কাৰ।